পোনপ্ৰথমে আপোনালোকক মোৰ চেনেল জুৰিছ ব্লগলৈ স্বাগতম জনাইছো। আজি মই মাত্ৰ এটা কণী আৰু অলপ সুজি দি কেনেকৈ অতি সোনকালে অতি সোৱাদ লগা এটা পিঠা ৰেচিপি বনাব পাৰি হেতু মই আপোনালোকৰ আগত শেয়াৰ কৰিম। চাও আহকচোন কেনেদৰে বনালো। প্ৰথমে এটা মিক্সিং বাউল লৈ তাতে মই এটা কণী ভাঙি লৈছো। এতিয়া মই এটা মিক্সি জাৰত প্ৰায় আধা কাপতকৈ কম চেনি লৈছো। আপোনালোকে আপোনালোকৰ জোখমতে চেনিখিনি ল'ব আৰু তাতে এই চেনিখিনিৰ লগত মই আৰু 4টা ইলাচি গোটা ইলাচি মই ইয়াতে দি দিম। ইলাচিটো দিলে গোন্ধটো খুব ভাল আহিব, গতিকে চেনিখিনিৰ লগত মই একেলগে পিচি ল'ম। এয়া মোৰ চেনিখিনি পিছা হৈ গ'ল। এতিয়া মই কণীখিনিত এইখিনি মিহলাই দিছোঁ। অকণমান মই ইয়াতে নিমখ দি দিছোঁ। নিমখটো দিলে সোৱাদটো বেছি বাঢ়ি যায়, চেনিৰ মিঠাটো বেলেঞ্চ কৰে নিমখটোৱে, সেইকাৰণে অকণমান ইয়াতে নিমখ দি দিছোঁ। এতিয়া মই এখন কাটা চামুচেৰে এই চেনিখিনিৰ লগত কণীটো ভালদৰে ফেটি ল'ম। যেতিয়ালৈকে চেনিখিনি কণীটোৰ লগত ভালদৰে মিহলি হৈ নাযায় তেতিয়ালৈকে মই এনেদৰে কাটা চামুচখনেৰে ফেটি ল'ম। এয়া চাওক, চামুচ দি ভালদৰে অলপ সময় ফেটাৰ পিছত খুব ভালদৰে কণীৰ সৈতে মিহলি হৈ গৈছে। এতিয়া মই ইয়াত 1 কাপ সুজি মিহলাই দিম। সুজিখিনি গোটেইখিনি মই একেলগে নিদিওঁ, অলপ অলপকৈ মিহলি কৰি কৰি এটা ডো তৈয়াৰ কৰিম। প্ৰথমতে অলপ দি পেলাই এনেদৰে কণীখিনিৰ লগত মিহলি কৰি ল'ম। তাৰপিছত মই আৰু অলপমান ইয়াতে সুজি দি দিম। এনেদৰে অলপ অলপকৈ বাকী ভালদৰে মিহলি হৈ যোৱাৰ পিছত বাকীখিনি সুজিও মই এনেদৰে ইয়াত অলপ অলপকৈ দি গোটেইখিনি মিহলাই ডোটো তৈয়াৰ কৰিম। গোটেইখিনি সুজি মই ইয়াতে মিহলাই দিলোঁ। গোটেইখিনি ভালদৰে মিহলি হৈ গৈছে। এতিয়া মই ইয়াতে আধা কাপ ময়দা দি দিছোঁ। ময়দাখিনিও সুজিৰ দৰে অলপ অলপকৈ দি মই মিহলাই ল'ম। এতিয়া এই সুজি আৰু ময়দাখিনি ভালদৰে মিহলোৱাৰ পিছত মই ইয়াতে 1/4 কাপ পাউডাৰ গাখীৰ দি দিছোঁ। এই পাউডাৰ গাখীৰখিনি দিলে পিঠাটোৰ সোৱাদ বহুত বাঢ়ি যায়। আৰু আপোনালোকৰ ওচৰত যদি এনেকুৱা মেজাৰিং কাপ নাথাকে তেনেহ'লে বজাৰত এনেকুৱা 10 টকাৰ দামৰ গাখীৰৰ পেকেট কিনিবলৈ পায়, সেই পেকেটটো গোটেইটো দি দিলেই হৈ যাব। এতিয়া মই এইখিনি গোটেইখিনি ভালদৰে মিহলি কৰি ল'ম। এতিয়া কাটা চামুচখন আঁতৰাই মই হাতেৰে ভালদৰে মিহলি কৰি পিঠাবোৰ বনাবৰ কাৰণে এটা ডো তৈয়াৰ কৰি ল'ম। মই দিবলৈ পাহৰি গৈছিলোঁ, মই ইয়াতে 1/2 টিস্পুন মই বেকিং পাউডাৰো দি দিছোঁ। এতিয়া আকৌ গোটেইখিনি মই একেলগে ভালদৰে মিহলি কৰি লৈছোঁ। মোৰ ডোটো ৰেডি হৈ গৈছে। এতিয়া মই এখন ঢাকন দি পেলাই ইয়াত 15 মিনিট সময়ৰ কাৰণে ৰাখি থৈ দিম। 15 মিনিট সময় হৈ গ'ল। ডোটো ভালদৰে মোৰ ছেট হৈ গৈছে। এতিয়া মই 2খন হাতৰ তলুৱাত অলপ ঘিউ সানি লৈ পেলাই ডোটোৰ পৰা অলপ অলপ লৈ মই পিঠাৰ আকাৰত ছেপ দিম। এতিয়া মই এই ডোটোৰ পৰা অকণমান ডো লৈছোঁ। ডোটো মই ঠিক নাৰিকল লাডু আমি যেনেকৈ বনালে হেঁচি হেঁচি লাডু বনাওঁ, ঠিক তেনেদৰে এনেকৈ হেঁচি হেঁচি গোল আকাৰ কৰি মই লাডু এটা বনাই লওঁ। লাডুটো হৈ গৈছে। এতিয়া এই লাডুটো মই
দুইখন হাতৰ তলুৱাৰ মাজত লৈ এনেকৈ ঘূৰাই ঘূৰাই অলপ গোল কৰি পেলাই তাক আকৌ চেপেটা কৰি পিঠাৰ আকাৰ দিম এয়া চাওক এতিয়া মই বাকিখিনি দৌৰ পৰাও এনেকৈ লৈ লৈ একেদৰে পিঠাৰ আকাৰ দি যাম আপোনালোকে এই ৰেচিপিটো ঘৰত ট্ৰাই কৰি চাবচোন বিৰাট ভাল লাগে খাই আৰু আপোনালোকে যদি খাই ভাল পায় তেনেহলে আপোনালোকৰ বন্ধুবৰ্গৰ লগত বা আপোনালোকৰ ৰিলেচনৰ মানুহৰ লগত শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ নতুন ভিডিঅ' আহিলে তাৰ নটিফিকেশন আপোনালোকে পাই যায় এয়া মই দ্বিতীয় পিঠাটো এনেদৰে বনাই চেপেটা কৰি বনাই ললো বাকিখিনিও তেনেদৰে বনাম গোটেই পিঠাখিনি মই একেটা আকাৰতে বনাই লৈছো আপোনালোকে বেলেগ আকাৰতো বনাই লব পাৰিব এতিয়া পিঠাবোৰ ভাজিবৰ কাৰণে গেছত এখন পেন লৈ তাত তেল গৰম হ'বলৈ দিছো তেলখিনি গৰম হৈ গৈছে এতিয়া মই এই তেলখিনিত পিঠাবোৰ এটা এটাকৈ ইয়াত ভাজিবৰ কাৰণে দি দিছো পিঠাবোৰ ইটোৱে সিটোৰ গাত যাতে নালাগে তেনেকুৱাকৈ জুখত মই দিছো চাৰিটা পিঠা মই দিছো ইয়াতে আৰু পিঠাকেইটা ভজাৰ সময়ত মই জুইৰ ফ্লেমটো একদম লো মিডিয়ামত থৈছো আৰু এটা সাইডে যেতিয়া ব্ৰাউন হয় তেতিয়া এখন কাটা চামুচেৰে মই পিঠাকেইটা লুটিয়াই দিছো কাৰণ কিয় কাৰণে পিঠাকেইটা এইখিনি সময়ত খুব নৰম হৈ থাকে প্ৰথমতে ভাঙি যোৱাৰ ভয় থাকে গতিকে মই কাটা চামুচেৰে লুটিয়াই দিছো এতিয়া মই এখন হেতাৰে এই পিঠাকেইটা 2-3 বাৰ মান ভালদৰে লুটিয়াই ৰঙচুৱা হোৱালৈকে ভাজি লৈছো পিঠাখিনি ভজা হৈ গৈছে মোৰ এয়া ৰঙচুৱা হৈ গ'ল পিঠাকেইটা এতিয়া মই নমাই থৈ দিম এখন প্লেটত এটা এটাকে পিঠাকেইটা নমাই থম এনেদৰে বাকি গুটেই পিঠাবোৰো মই তেলত এখন এখনকে দি ভাজি লম গুটেই পিঠাখিনি মোৰ ভজা হৈ গ'ল এয়া চাওক পিঠাবোৰ দেখিবলৈ কি সুন্দৰ হৈছে পিঠাবোৰ কিমান ক্ৰিস্পি হৈছে চাওকচোন এখন মই কাটা চামুচেৰে আপোনালোকক দেখুৱাই দিছো এয়া মই এতিয়া আপোনালোকক এয়া ভাঙিও দেখুৱাম চাওকচোন কি ধুনিয়া হৈছে পিঠাটো খাবলৈ বৰ সোৱাদ লাগে এই পিঠাটো আপোনালোকে এই ৰেচিপিটো ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেন্ট সেকশনত গৈ পেলাই জনাব ধন্যবাদ